স্বাধীন ভাৰতৰ প্ৰতিজন ভাৰতীয়লৈ এক আহ্বান। 78 সংখ্যক স্বাধীনতা দিৱসত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই আহ্বানৰ প্ৰতি দেশজুৰি দেখা গৈছে ব্যাপক সঁহাৰি। আজি কামৰূপ জিলাৰ সদৰ আমিনগাঁৱতো হৰ ঘৰ তিৰংগাৰ প্ৰতি ৰাইজক সজাগ কৰিবলৈ গ্ৰহণ কৰা হয় কেইবাটাও কাৰ্যসূচী। কামৰূপ জিলা প্ৰশাসন আৰু কামৰূপ জিলা পৰিবহণ বিষয়া কাৰ্যালয়ে চাইকেল আৰু বাইক ৰেলী বাহিৰ কৰে। বহুদূৰ দীঘলীয়া বাটৰ চাইকেল ৰেলীত বিভিন্ন বিদ্যালয়ৰ বহু শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে। ইফালে প্ৰায় 15 কিলোমিটাৰ জোৰা মটৰ চাইকেল ৰেলীত প্ৰায় শতাধিক লোকে অংশগ্ৰহণ কৰে। কামৰূপ জিলাৰ আয়ুক্ত ই চাইকেল ৰেলী উদ্বোধন কৰি সকলোকে ঘৰে ঘৰে তিৰংগা উত্তোলন কৰিবলৈ আহ্বান জনায়। আজি আমি মানে আকৌ এবাৰ আমাৰ মনত ৰাখিব লাগিব কি আজি আমাৰ যে ফ্ৰীডম আমি অনুভৱ কৰি আছোঁ, আমাৰ যে ইণ্ডিপেণ্ডেন্স আমি এক্সপিৰিয়েঞ্চ কৰি আছোঁ, ইন কাণ্ট্ৰিজ লাইক চাইনা, নৰ্থ কোৰিয়া, এতিয়াও ইমান ফ্ৰীডম নাই। আমি যে ৰাইটচ এনজয় কৰি আছোঁ, ফাণ্ডামেণ্টেল ৰাইটচ যে আমি কওঁ, সেয়ে আমাৰ ফ্ৰীডম ফাইটাৰ্ছৰ কাৰণে হৈছে। 15 অগষ্ট আমি ইণ্ডিপেণ্ডেন্স পাইছোঁ ফ্ৰম ব্ৰিটিছ ৰুল। চ' দিজ ভেলিউজ আমি আৰু আপুনি আৰু কেনেকৈ আগবঢ়াব পাৰি এণ্ড দেশৰ আৰু আমাৰ ৰাইজৰ উন্নতিৰ কাৰণে আপোনাৰ কি দায়িত্ব আছে, আপোনাৰ কি ৰোল আছে, আপোনাৰ কি কৰ্তব্য। কামৰূপ জিলা পৰিবহণ বিষয়া কাৰ্যালয়ে বাহিৰ কৰা মটৰ চাইকেল ৰেলী উদ্বোধন কৰে কামৰূপ জিলাৰ অতিৰিক্ত আয়ুক্ত নীতা বিনোদ ৱাৰিয়ে। কামৰূপ জিলা পৰিবহণ বিষয়া মনোজ কুমাৰ চৌধুৰীয়ে নেতৃত্ব দিয়া বাইক ৰেলীত বহু বিষয়া কৰ্মচাৰীয়েও অংশগ্ৰহণ কৰে। News 6 report Prat time. অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।